এখন এই বছৰ বিহু সিজনৰ শেষ বিহু কালিবা মই বিহু নকৰো বিহু বুলি নহয় বহুত দিন প্ৰগ্ৰাম নকৰো আকৌ সিনেমাত সোমাম মোৰ আহিবলগীয়া সিনেমা এখন দেখিছে আণ্ডাৰৱৰ্ল্ড লাগি আছে আণ্ডাৰৱৰ্ল্ড আহিব তাৰ কাম ইতিমধ্যে শেষ হৈছে আৰু এখন মই নিজে বনাইছোঁ কাঞ্চনজংঘা নামটো শুনিছে চাগে কাঞ্চনজংঘা কামত লাগিম মই আকৌ বম্বে যাম এডিটিঙৰ কাৰণে চ' একেবাৰে আকৌ চিনেমাৰ পৰ্দাত লগ পাম যেতিয়া চিনেমা ৰিলিজ হ'ব থেংক ইউ নাহৰ ৰুই যাম সমগ্ৰ অসম বিভিন্ন জেগাত আজি দিনত অহা হ'লে যে ৰাতি আহিলোঁ মই জেগাটো ভালকৈ চাবলৈ নাপালোঁ মোৰ চাব মন আছে এদিন দিনত আহিম গোটেই ঘূৰিম ভালকৈ চাম আৰু ঢেৰ গছ ৰুই থৈ যাম ইয়াত চবৰ কাৰণে থেংক ইউ আৰু 5 জুন আহি আছে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে 5 জুন ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে সেইদিনা চবেই এজোপা হ'লেও গছপুলি ৰুব নিজৰ ঘৰত হওক বেলেগত হওক পাৰ্কত হওক ক'ৰবাত হওক সকলোকে অনুৰোধ জনাইছোঁ ইয়াৰ পৰা সমগ্ৰ অসমবাসীক মই মৰিলে নাহৰেৰে জ্বলাব লাগিব যেন পাইছোঁ শিলঘাটৰ সমূহ ৰাইজলৈ আমাৰ আন্তৰিক শুভকামনা জনাইছোঁ আন্তৰিক মৰম আৰু এটা ঐতিহাসিক জেগা শিলঘাট আকৌ ঘূৰি আহিবলৈ পাই আমি নথৈ আনন্দিত